Hello and welcome to Casper India. Aji eta notun video lo apnalok osor ailu hope apnalok sob bhale ase. Aji ami dekham apnalok Mercedes GLE 53 junkhon bahut besie dhuniya hoy aru Guwahati sage tinikhon mane ase bahut rare hoy garikhon aru ekhon already ami aji kema manor agot TPU Pro Max juntu series hoy hetu already ami korisilu to etia customer decide korise je garikhon black or pora teo white ole convert কৰিব আৰু আমি তেও অপশনস দিছিলো যে হোয়াইট পিপিএফ আছে গ্লসি বাট তেও পিপিএফ ত এগ্ৰি নহলে তো আমি এতিয়া ফাইনালি কৰিম ৰ্যাপিং এখনত আৰু ৰ্যাপিং কৰাৰ পাছত কেনেকুৱা আহে লুকসটো আমি চাম আৰু হোপফুলি বহুত ভাল হ'ব লুকসটো কাৰণ কি গাড়ীখন অলৰেডি বহুত বেছি ধুনিয়া হয় তাতে যদি হোয়াইট আমি ৰ্যাপ কৰো আৰু লুকসটো বহুত বেছি ধুনিয়া হৈ যাব এতিয়া গুটেখিনি কাম আপোনালোকক দেখাম এতিয়া ফাৰ্ষ্টতে আমাৰ কাম ষ্টাৰ্ট হ'ব যে যোনটো আমি পিপিএফ কৰিছিলো টিপিউ প্ৰো মেক্স হেতু আমি উঠাম যোনটো উঠোৱাৰ প্ৰসেস হেতু আপোনালোকক দেখাই আছো তো ৰ্যাপিংৰ কাম স্টাৰ্ট হৈ গৈছে অলৰেডি দেখা পাইছে আপোনালোকে তো যোনটো ফেন্ডাৰ পাৰ্ট অলৰেডি হৈ গৈছে আপোনাক অলপমান দেখাও আপোনাৰ মেটেৰিয়েলটো বহুতে ভাল হয় তো একবাৰতে ধুনিয়াকে ফিট হৈ গৈছে এতিয়া আমি ফিট কৰিম বনেটটো তো অলপকে আপোনাক দেখাই আছো চাই থাকক ভিডিঅ'টো তো গাড়ীখনৰ ফাইনেল লুকটো হৈ গল আৰু বহুত ধুনিয়া লাগিছে মই একচুয়ালি ব্ল্যাকৰ পৰা হোয়াইট এনেকে বহুত কম হয় গাড়ী সবৰে এনেকুৱা হয় যে হোয়াইটৰ পৰা ব্ল্যাক হ'ব লাগে কিন্তু এখন আমি সাকে ফাৰ্স্ট টাইম কৰিলো যোনটো ব্ল্যাকৰ পৰা হোয়াইট কৰিলো আৰু ৰ্যাপৰ যোনটো আপোনাৰ ফিনিশিং হয় পাৰ্ল হোয়াইটত বহুত ধুনিয়া বহিছে আৰু এটা গ্লসি লুক আহিছে গুটেই লুকটো আপোনালোকে চাওক ভালকে আৰু ভিডিঅ'টোত আমি যিমান পাৰো আপোনালোকক দেখাবলৈ ট্ৰাই কৰিছো আৰু কেনেকুৱা পালে ভিডিঅ'টো জনাব আৰু আপোনালোকৰ যদি এনেকুৱা কিবা আছে গাড়ী যত আপোনালোকে কালাৰ চেঞ্জ কৰাটো বিচাৰিছে তো ৰ্যাপিং ইজ এন অপশন আৰু ৰ্যাপিং আমি সব ধৰণৰ গাড়ীতে কৰো সৰু ডাঙৰ হেনেকুৱা কোনো কথা নাই আৰু যদি আপোনালোকে কালাৰ চেঞ্জ কৰিব বিচাৰিছে সো ৰ্যাপৰ আমাৰ বহুত গিটা আছে কালাৰ জিয়ে লাগে আপোনালোকে পাই যাব আৰু ভিডিঅ'টো কেনেকুৱা পালে এবাৰ কমেন্ট কৰি পেলাই জনাব আপোনালোকৰ কমেন্টছ বিলাক আমি পঢ়ো আৰু কেনেকুৱা টাইপৰ ভিডিঅ'জ আপোনালোকে আৰু চাও বিচাৰে হেতু লিখিব আৰু নতুন নতুন ভিডিঅ'জ লৈ পেলাই আকৌ আহি থাকিম আৰু তেতিয়ালৈকে চাই থাকক CSI আৰু এনেকৈ সদায় সাপোৰ্ট কৰি থাকিব ভাল পাই থাকিব আৰু আপোনালোকৰ মৰম আশীৰ্বাদ সদায় লাগিব আৰু আপোনালোক ভালে থাকক আপোনালোকৰ ফ্যামিলি ভালে থাকক আৰু লগ পাম নেক্সট ভিডিঅ' থ্যাংক ইউ সো মাচ বাই বাই
Hello, hello, hello. Hello and আকৌ এবাৰ হা একচুৱেলি প্ৰায়ৰ কৰিছিলোঁ আমি অলৰেডি ইয়াতে কাট কৰি দিছোঁ শ্বেয়াৰ কৰিব আৰু মই গৈ আৰু এনেকুৱা টাইপৰ ফেমিলি ভালে থাকক আৰু তেতিয়ালৈকে চাই থাকক CSI